আগতে আমাৰ 65-70 হাজাৰ চাপ্লাই হৈছিলে, এতিয়া আমাৰ 20-25 হাজাৰ গৈ আছে মাহিলী। আসলতে শিল্পটো কি শিল্প? এইটো আমাৰ বাঁহ শিল্প বুলি কওঁ আৰু আমি। বাঁহ আমি বাঁহেৰে খাটিবিলাক তুলাই ফেলে এই খাচাবিলাক বনাওঁ, এইটো আমি বাঁহ শিল্প বুলি কওঁ আৰু, কুটিৰ শিল্প। এই কুটিৰ শিল্পৰ সৈতে গাঁওখনৰ কিমানমান পৰিয়াল জড়িত হৈ আছে? আমাৰ ইয়াৰে প্ৰায় অকল বাৰাডলা বুলি নহয়, আমাৰ শিঙাপাৰা পঞ্চায়তত 6-7খন গাঁও আছে। গোটেই গাঁও মিলি আমাৰ 600 ঘৰ মানুহ আছে, ইয়াতে 600 ঘৰমান মানুহ আমাৰ জড়িত হৈ আছে। জীৱিকাৰ একমাত্ৰ উপায় নেকি এই পৰিয়ালসকলৰ? অঁ, এই পৰিয়ালসকলৰ জীৱিকাৰ একমাত্ৰ উপায় আমাৰ মাহিলী, মানে সপ্তাহত এই পৰিয়ালটোৱে আগতে 15-2 হাজাৰ ইনকাম কৰিছিলে, কিন্তু এতিয়া কৰোণাৰ দিনৰ পৰা আৰু এতিয়া আমাৰ 1000ৰ তলত মানে ইনকাম হৈছে বৰ্তমান। দেখিবলৈ পোৱা গৈছে যি এই কুটিৰ শিল্প, এই কুটিৰ শিল্পলৈকে প্লাষ্টিকেও ভয়াৱহ সংকট নমাই আনিছিলে, তাৰ মাজতে লকডাউন, কেনেদৰে মোকাবিলা কৰিছে আপোনালোকে? হয়, আমাৰ যথেষ্ট কষ্ট হৈছে এতিয়া। ধৰি লওক এইভাগে প্লাষ্টিকে মানে আমাক অলপমান অসুবিধা দিছিলে যদিও আমি মোটামুটি ৰেটৰ লগত, প্লাষ্টিক ৰেটৰ লগত মিলাই পেলাই আমি চলি আছিলোঁ, কিন্তু শেহতীয়াভাৱে যি মানে কৰোণাৰ কাৰণে মিনি লকডাউন দিলে, তেতিয়া আমাৰ তাৰমানে যথেষ্ট অসুবিধা হৈছে আৰু। তোমালোক সকলোৱে জড়িত নেকি এই শিল্পৰ সৈতে? হয়, আমি সকলোৱে জড়িত হৈছোঁ। মা দেউতাৰ পৰা তোমালোকে শিকিছা? হয়, মা দেউতাই কৰিছিল আগতে, আমি সৰুৰে পৰা কৰি আহিছোঁ আৰু। কেনে সমস্যাৰ সন্মুখীন হৈছে? সমস্যা মানে লকডাউন দিছে, সেইকাৰণে আমাৰ অলপ সমস্যা হৈছে। মই তোমাৰ পৰা জানিবলৈ চেষ্টা কৰিম, সমস্যা হৈছে লকডাউন দিছে এইফালে, সেইকাৰণে সমস্যা হৈছে। তোমালোক সকলোৱে বনোৱা নেকি? চবেই বনাওঁ, সকলোৱে।